বাংলাদেশও পরিস্থিতি আজি যোৱা তিনিদিন ধৰি আমি ৰেগুলাৰলি মনিটৰ কৰি আছোঁ। যিদিনা তাত ডেভেলপমেণ্ট হৈছিলে সেইটোৰ পিছত আমি অসমৰ যিমান SP সকল আছে SP সকলৰ লগত ইমিডিয়েটলি VC ভিডিঅ' কনফাৰেন্স কৰি তেওঁলোকক নিৰ্দেশ দিছিলোঁ। BSFৰ লগত আমাৰ এটা ভিডিঅ' কনফাৰেন্স হৈছিলে য'ত DG BSF আছিলে আৰু BSFৰ প্ৰত্যেক সীমান্তৰ যিখিনি ছিনিয়ৰ অফিচাৰ আছে তেওঁলোক এই VC-ত আছিলে। মাননীয় ভাৰত চৰকাৰৰ গৃহ সচিব ডাঙৰীয়াও সেইটো VC-ত আছিলে। তাৰপিছত আমাৰ অসমৰ যিখিনি SP সকল আছিলে তেওঁলোকৰ লগত VC কৰা হ'ল। পিছদিনা আমাৰ অতিৰিক্ত মুখ্য সচিব গৃহ বিভাগৰ তেখেতৰ লগত আমি যিমান আমাৰ সীমান্তৱৰ্তী অঞ্চল আছে আমাৰ ইয়াত 4টা জিলাত বাংলাদেশৰ লগত সীমাটো লাগে কাছাৰ, কৰিমগঞ্জ, ধুবুৰী আৰু চাউথ চালমাৰা। সেই 4টা DC আৰু 4জন SP লগত প্লাছ BSFৰ লগত আমি আলোচনা কৰিছোঁ। BSF সষ্টম হৈ আছে। BSFৰ লগত আমাৰ ছেকেণ্ড লাইন অফ ডিফেন্স হিচাপে অসম পুলিচো সষ্টম হৈ আছে। আপোনালোকে দেখিছে ছ'চিয়েল মিডিয়াতো বহু জেগাত ফটো ওলাইছে য'ত BSF আৰু অসম পুলিচ জইণ্ট পেট্ৰলিং কৰি আছে। আমাৰ ফালৰ পৰা ডাইৰেকশ্যন ইজ ভেৰি ক্লিয়াৰ ডেট আমি কাকো সোমাব নিদিওঁ। অৱশ্যে অসমৰ আৰু ইণ্ডিয়াৰ বহুত পাছপোৰ্ট হোল্ডাৰ ল'ৰা ছোৱালী বাংলাদেশত পঢ়ি আছে। যোৱা মাহত যেতিয়া গণ্ডগোল হৈছিলে তেতিয়া প্ৰায় 78 তেনেকুৱা ল'ৰা ছোৱালী আমাৰ ঘূৰি আহিছিলে য'ত আমাৰ 60টা অসমৰ আছিলে, বাকী 18জন ইণ্ডিয়াৰ বেলেগ বেলেগ পাৰ্টৰ আছিলে। এইবাৰো আমাৰ ফালৰ পৰা নিৰ্দেশ ঠিক তেনেকুৱা আছে, যিখিনি আমাৰ ইণ্ডিয়ান পাছপোৰ্ট হোল্ডাৰ তাত আছে, ব্যৱসায়ত গৈছে নে পঢ়া শুনা কৰিবলৈ গৈছে, হোষ্টেলত আছে, তেওঁলোকক আহিব দিয়া হ'ব। বাকী আমি কাকো সোমাব নিদিওঁ আৰু ক'ৰবাত যদি কোনোবা সোমাবলৈ চেষ্টা কৰে তেতিয়া আমি এইটো নিশ্চয় এইটো একশ্যন ল'ম। আৰু আমাৰ ইয়াত যদি সোমাই আহে তেতিয়া আমি আইনগতভাৱে যি ব্যৱস্থা ল'ব লাগে সেইটো আমি লওঁ। কিন্তু আমাৰ বৰ্ডাৰ এতিয়া ভাল ষ্ট্ৰং পজিশ্যনত আছে। মই নাভাবোঁ যে সেই বৰ্ডাৰেদি কোনোবাই এনেকৈ সোমাব পাৰিব। অকালি দেৰগাঁৱত আমাৰ আসাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চৰ পাছিং আউটৰ পিছত মই যোৰহাটত, তাৰপিছত শিৱসাগৰ আৰু চৰাইদেউ ডিষ্ট্ৰিক্টত আমাৰ যিখিনি পুলিচ আৰু ইয়াৰ ডিপ্লয় হৈ থকা CAPF আৰু আৰ্মিৰ বিষয়া আৰু কৰ্মীসকলৰ লগত ডিছকাশ্যন কৰিছোঁ। এতিয়া আপোনালোকে চবে জানে যে 15 আগষ্টত আমাৰ ইণ্ডিপেণ্ডেন্স ডে চেলিব্ৰেশ্যন হ'ব, তাৰ বাবে যিখিনি প্ৰিপেৰেশ্যন আমাৰ ফালৰ পৰা হ'ব লাগে এইখিনি ৰিভিউ কৰা হ'ল। আজি সেইটো কৰি মই ইয়াত তিনিচুকীয়া আহিছোঁ। তিনিচুকীয়াত আমি যিমান এজেঞ্চি আমাৰ ল এণ্ড অৰ্ডাৰ আৰু কাউণ্টাৰইনচাৰ্জেঞ্চি অপাৰেশ্যনত লাগি আছে, প্লাছ আমাৰ যিখিনি বিষয়াসকল আছে, OC সকল আছে, তেখেতসকলৰ লগত কথা পাতিছোঁ। তিনিচুকীয়া আৰু শদিয়াৰ গোটেই অফিচাৰ্ছ আজি ইয়াত প্ৰেজেণ্ট আছিলে। ইয়াৰ পিছত আমি ডিব্ৰুগড় যাম, ডিব্ৰুগড় ৰিভিউ কৰিম। উজনি অসমৰ যিখিনি আমাৰ ডিপ্লয়মেণ্ট আছে, যিখিনি আমাৰ ল এণ্ড অৰ্ডাৰ মেচিনেৰী আছে, সেইটোৰ লগত আমি আলোচনা কৰিছোঁ। আমাৰ হাতত যিখিনি তথ্য আছে তথ্যৰ মতে অসম অৰুণাচল সীমান্ত অঞ্চলত আলফাৰ এটা গ্ৰুপ আছে। সেই গ্ৰুপক আমি কেনেকৈ নিউট্ৰেলাইজ কৰিব পাৰোঁ আৰু এই গ্ৰুপ যিটোকে অসমত সোমাই কোনো কুঠাঘাতমূলক কাৰ্যসূচী হাতত ল'ব নোৱাৰে তাৰ বাবে চবক সষ্টম কৰি থোৱা হৈছে। আমাৰ আৰক্ষী, CAPF, আৰ্মি আৰু যিমান আমাৰ ইণ্টেলিজেঞ্চ এজেঞ্চি আছে, দে হেভ অল বিন ব্ৰিফড। আৰু আমাৰ ফালৰ পৰা চেষ্টা সেইটো হ'ব যে ইয়াত আমাৰ অসমত কোনো কুঠাঘাতমূলক ঘটনা ঘটি থ'ব নোৱাৰে। আগতেও মই কৈছিলোঁ যে আমাৰ অসমখন এতিয়া শান্তিৰ পথত আছে। মোৰ ফালৰ পৰা আলফাকো মই আহ্বান কৰিছোঁ যে শান্তিময় পৰিৱেশটো নষ্ট কৰিব নালাগে। যদি কাৰোবাৰ কিবা অভাৱ অভিযোগ আছে, কাৰোবাৰ কিবা ক'ব লগা আছে, গভৰ্ণমেণ্টৰ লগত আলোচনা কৰক, কথা পাতক, কিন্তু ইন'চেণ্ট মানুহৰ জীৱন লোৱাটো কাৰো কাৰণে উচিত নহয়। আমাৰ ফালৰ পৰা আমি সষ্টম হৈ আছোঁ। আমি অল পচিবল একশ্যনছ আমি যিখিনি আছে আমি লৈ আছোঁ। মই যোৱা বছৰো কৈছিলোঁ যে ইট ইজ অলৱেজ আ গুড আইডিয়া নট টু থ্ৰ ষ্টোনছ এট ষ্টিল ৱাটাৰ, কাৰণ এভৰিথিং ইজ ইকুৱেল এণ্ড অপ'জিট ৰিয়েকশ্যন। আমি আননেচেচেৰী ক'তো
হাৰাশাস্তি নে সেই কৰিব খোজা নাই, কিন্তু যদি আলফা ফালৰ পৰা ইয়াত কিবা এটা কুঠাঘাতমূলক কাম কৰিবলৈ হাতত লোৱা হয় তেতিয়া নিশ্চয় আমি অপাৰেশ্যনটো আৰু এগ্ৰেছিভ কৰিব লাগিব। ছ' মোৰ এটা ৰিকুৱেষ্ট আৰু আহ্বান যে আমাৰ শান্তিময় পৰিৱেশ যিটো চলি আছে গোটেই অসমখনত, অকল উজনি অসমৰ কথা কোৱা নাই, নামনি অসমত, মধ্য অসমত, আমাৰ পাহাৰীয়া অঞ্চলত এতিয়া এনেকুৱা এটা শান্তিময় পৰিৱেশ আছে, এই পৰিৱেশটো নষ্ট কৰাটো যুক্তিসংগত নহয়। ছাৰ, আলফা নেতা আইচেং অসম এইবাৰ নামি অহাৰ কথা ইতিমধ্যে মই ইণ্ডিভিজুৱেল কোনো মানুহৰ কথা পাতিব খোজা নাই। মই আপোনাক অলৰেডি কৈছোঁ যে এটা গ্ৰুপ অসম অৰুণাচল সীমান্তত আছে আৰু এইটো আমি আমাৰ দুটাহে